ক্ৰমশ মই দুখী হৈ পৰোঁ। নিচুকাবলৈ নাহিলা কোনোদিন, ভেঁকুৰি উঠিছিলে যেতিয়া হেতেলি বেজাৰমুৱা বৰষুণে জাকতে তিতি। আহৰি নাই তোমাৰ অদৰকাৰী কামৰ বাবে। নিচুকাবলৈ নাহিলা কোনোদিন, ভেঁকুৰি উঠিছিলে যেতিয়া জোনাক খিৰিকীৰ ফাঁকত ওলমি। আহৰি নাই তোমাৰ অদৰকাৰী কামৰ বাবে। নিচুকাবলৈ নাহিলা কোনোদিন, ভেঁকুৰি উঠিছিলে যেতিয়া বেলি নৈৰ বুকুত ডুবি ডুবি। আহৰি নাই তোমাৰ অদৰকাৰী কামৰ বাবে। নিচুকাবলৈ নাহিলা কোনোদিন, ভেঁকুৰি উঠিছিলে যেতিয়া সপোন হেৰাই যোৱা বাট দেখি। আহৰি নাই তোমাৰ অদৰকাৰী কামৰ বাবে। কথা আছিল মই দুটা শব্দ দিম, প্ৰেম আৰু বিশ্বাস। তাৰেই তুমি এটা কবিতা লিখিবা আৰু জীৱন নামৰ শিৰোনাম দিবা। অদৰকাৰী কথাবোৰ তোমাৰ মনত নাথাকে। আহিছিলা, লৈ গ'লা সপোনবোৰ, আশাবোৰ, জোনাকবোৰ, মোক এৰি মোৰ সকলোখিনি। দৰকাৰী আছিল তোমাৰ বাবে, মোৰ বাদে মোৰ সকলোখিনি। মৃত আত্মা কঢ়িয়াই ফুৰা মই এটা শৰীৰ মাথো এতিয়া। নিতৌ অভিনয়ৰ কুচকাৱাজ জীয়াই থকাৰ। এতিয়া সুখীনে তুমি? অদৰকাৰী মানুহক মাত দিবলৈ তোমাৰ আহৰি নাই। অপ্ৰাপ্তিৰ থলীত পদ গৈ থাকিও মই সুখী। প্ৰাপ্তিৰ আবিৰত ডুবি থাকিও তুমি দুখী।